কালি চৰচাপৰি উন্নয়নৰ হেৰি কি কয় সভাপতি হাফিজ আহমেদে কি কৰিছে যে মিয়াসকলৰ কাৰণে ৰাজ্যসভাৰ সাংসদ পদৰ এটা তেওঁলোকে ৰিজাৰ্ভ বিচাৰিছে। সেইটোত আমি গৰিহণা দিছোঁ। আৰু কি কাৰণে গৰিহণা দিছোঁ, মিয়াসকলে যদি চৰচাপৰিৰ পৰা মিয়াসকলৰ ৰাজ্যসভাৰ কাৰণে ছিট বিচাৰে তেতিয়া খিলঞ্জীয়াসকলতো মৰি যোৱা নাই, খিলঞ্জীয়াসকলৰ আজি অস্তিত্ব বিপদাপন্ন হৈছে এই মিয়াসকলৰ কাৰণে। বিশেষকৈ গৰীয়া মুছলমান আৰু খিলঞ্জীয়া মুছলমানসকলৰ আজি অস্তিত্ব বিপদাপন্ন এই মিয়াসকলৰ কাৰণে। কেতিয়াবা তেওঁলোকে শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম বিচাৰে, কেতিয়াবা মিয়া কবিতা লিখে। গতিকে আমাৰ খিলঞ্জীয়াসকল অস্তিত্ব তেওঁলোকে বিপদাপন্ন কৰিছে। আজি চক কিবা ধৰ্ষণ কাৰ্য হওক, চুৰি কাৰ্য হওক, ড্ৰাগছৰ কাৰ্য হওক, সকলো মিয়াখিনিয়ে জড়িত। এই মিয়াখিনি কাৰণে আমাৰ আজি অস্তিত্ব বিপদাপন্ন। আমি তেওঁলোকৰ যি ছিট ৰিজাৰ্ভৰ কাৰণে তেওঁলোকে দাবী কৰিছে আমি তাক গৰিহণা দিছোঁ। আৰু তেওঁলোকৰ উন্নয়নৰ ক্ষেত্ৰত যাতে চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰে, কাৰণ আজি অসমৰ যিকেইখন জিলা আজি মিয়াসকলে দখল কৰিছে তাত ইয়াৰ পৰা এই কথা প্ৰতিপন্ন হৈছে যে মিয়াৰ এদিন মুখ্যমন্ত্ৰী হ'ব অসমত আৰু আমাৰ খিলঞ্জীয়াসকলে মুখ মেলি চাই থাকিব। মই এনেই মই মোৰ হেৰি আছে কি কয় সংখ্যালঘু উন্নয়নৰ, মই আপোনাৰ গৰীয়া উন্নয়ন পৰিষদৰ সদস্য, সংখ্যালঘু উন্নয়নৰ যিজন চেয়াৰমেন হয় তেওঁ এজন বিয়া এইটো ক্ষেত্ৰত যদি ক'ব যাওঁ বিজেপিটো বহুত মিয়া মুছলমান আছে, মিয়া মুছলমানক প্ৰাধান্য দিছে বিজেপিয়ে, বিজেপিয়ে আকৌ মিয়াক গালি পাৰি আছে। নহয় নহয় মই বিজেপি হিচাপে কোৱা নাই, মই হৈছোঁ খিলঞ্জীয়া স্থিতিটো কি হ'ব আপোনাৰ, মই দলীয় মুখপাত্ৰ হিচাপে মই কথা নকওঁ। এইকাৰণে কাৰণ মই খিলঞ্জীয়া মুছলিম ঐক্য মঞ্চৰ সভাপতি, মই খিলঞ্জীয়াৰ হকে মাত পাতি যাওঁ সদায়। কিন্তু আপুনি যিটো দলত আছে তেওঁলোক তাৰ কথাটো কিন্তু ক'ব লাগিব। নহয় নহয় মই দলৰ মুখপাত্ৰ নহয়, দলৰ হৈ মই কথা ক'ব বিচৰা নাই, এইকাৰণে বিচৰা নাই। মই খিলঞ্জীয়া মুছলিম ঐক্য মঞ্চৰ সভাপতি হিচাপে মই এই কথাখিনি আপোনালোকৰ আগত ৰাখিছোঁ। আৰু আমি খিলঞ্জীয়া মুছলিম ঐক্য মঞ্চ সদায় মিয়াৰ এগেইনষ্টতে কাম কৰি আহিছোঁ। মিয়াসকলে অসমখনত এখন মানে বাংলাদেশৰ পৰিস্থিতি সৃষ্টি কৰিছে। আপুনি আজি লৱাৰ আসামত যাব নোৱাৰে যেন আপুনি বাংলাদেশত থকা নিচিনা হেন লাগে। গতিকে মিয়াৰ এই ছিট ৰিজাৰ্ভ ৰাজ্যসভাৰ কেতিয়াবা ছিট বিচাৰিব, মিয়া মিউজিয়াম বিচাৰিব, গতিকে আমি লাজ পাইছোঁ। আৰু এইখিনি চৰকাৰে যাতে কোনো ব্যৱস্থা নলয়, উন্নয়নো তেওঁলোকে কৰিব নালাগে, কাৰণ তেওঁলোকে কি কৰে আজি মেনিয়ৰ দিয়া বস্তু বজাৰত মেলি দিয়ে আৰু তেওঁলোকে হেৰি গোবৰ দিয়া শাক পাচলি খায়। আমাক মেনিয়ৰ দিয়া অসমখনত এখন মানে বাংলাদেশৰ পৰিস্থিতি সৃষ্টি কৰিছে। আপুনি আজি লৱাৰ আসামত যাব নোৱাৰে যেন আপুনি বাংলাদেশত থকা নিচিনা হেন লাগে। গতিকে মিয়াৰ এই ছিট ৰিজাৰ্ভ ৰাজ্যসভাৰ কেতিয়াবা ছিট বিচাৰিব, মিয়া মিউজিয়াম বিচাৰিব, গতিকে আমি লাজ পাইছোঁ। আৰু এইখিনি চৰকাৰে যাতে কোনো ব্যৱস্থা নলয়, উন্নয়নো তেওঁলোকে কৰিব নালাগে, কাৰণ তেওঁলোকে কি কৰে আজি মেনিয়ৰ দিয়া বস্তু বজাৰত মেলি দিয়ে আৰু তেওঁলোকে হেৰি গোবৰ দিয়া শাক পাচলি খায়। আমাক মেনিয়ৰ দিয়া শাক পাচলিয়ে খুৱাই আছে। গতিকে মিয়াসকলৰ উন্নয়নৰ ক্ষেত্ৰত চৰকাৰে কোনো পদক্ষেপ গ্ৰহণ কৰিব নালাগে, আমি চৰকাৰৰ ওচৰত দাবী কৰোঁ। মই খিলঞ্জীয়া মুছলিম ঐক্য মঞ্চৰ সভাপতি মেৰাজ ৱাছিকুৰ ৰহমান, কালি হাফিজ আহমেদ বুলি এজনে চৰচাপৰি উন্নয়ন পৰিষদৰ নেতৃত্ব, তেখেতে কি কৈছে মিয়াসকলৰ ৰাজ্যসভাৰ সংসদৰ এটা ছিট ৰিজাৰ্ভ বিচাৰিছে, তাক আমি গৰিহণা দিছোঁ। কাৰণ মিয়াসকলৰ কাৰণে আজি খিলঞ্জীয়া মুছলিমৰ অস্তিত্ব বিপদাপন্ন আৰু মিয়াসকলৰ কাৰণে আজি অসমখন বহু পিছুৱাই গৈছে যেন বাংলাদেশতে পৰিণত হৈছে। গতিকে এই ছিট ৰিজাৰ্ভ আমি গৰিহণা দিছোঁ আৰু ছিট ৰিজাৰ্ভৰ কাৰণে কেতিয়াও পদক্ষেপ গ্ৰহণ নকৰিবলৈ চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। বিশেষকৈ চাওক আজি মিয়াসকলে কি কৰিছে, নিজে মেনিয়ৰ দিয়া শাক পাচলি খাই আমাক, নিজে গোবৰ দিয়া শাক পাচলি খাই আমাক মেনিয়ৰ দিয়া শাক পাচলি বজাৰত মেলি দিছে। আমি তাক খাই বেমাৰত বিভিন্ন ধৰণৰ বেমাৰৰ সৃষ্টি কৰিছে। এই মিয়াসকলে কি কৰিছে আজি অসমীয়াসকলৰ অস্তিত্ব বিপদাপন্ন কৰিছে। কালি কি দেখিব, এদিন মিয়া মিউজিয়াম বিচাৰিব শংকৰদেৱ কলাক্ষেত্ৰত, এদিন ৰাজ্যসভাৰ ছিট ৰিজাৰ্ভ বিচাৰিব। গতিকে তেওঁলোকৰ এই ক্ষেত্ৰত চৰকাৰ পদক্ষেপ নল'বলৈ আমি চৰকাৰৰ ওচৰত দাবী কৰিছোঁ।